APSC জ্ঞাত হারে ACS পদত বাছনি হয়েছিল প্রিয়ঙ্কা বৰুৱা। কোন বিষয়ে সহি কৰিছিল প্রিয়ঙ্কার চারিত্রিক প্রমাণপত্র? জেলৰ পৰা আহিয়েই APSC টপ 30 স্থান পাইছিল প্রিয়ঙ্কাই। রহস্যজনকভাবে ACSত বাছনি হৈও নিযুক্তি নোপোৱা প্রিয়ঙ্কা বৰুৱাৰ বিৰুদ্ধে উত্থাপন হৈছে আন কেতবোৰ ভয়ঙ্কর অভিযোগ। দেওবাৰে সংবাদমেল পাতি তথ্য সহ প্রিয়ঙ্কাৰ বিৰুদ্ধে এই অভিযোগ দাঙি ধৰিলে ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ APSC নামৰ সংগঠনটোৱে। পৰীক্ষাৰ নিয়ম অনুসৰি APSCৰ মেইনছ পৰীক্ষাত বহা সকলো প্ৰাৰ্থীৰ চাৰিত্ৰিক প্ৰমাণপত্ৰত দুগৰাকী এমিনেণ্ট পাৰ্চনেলিটিজে চহী কৰিব লাগে। কিন্তু পৰীক্ষাৰ কেইটামান দিন পূৰ্বে কাৰাগাৰৰ পৰা অহা প্ৰিয়ঙ্কাৰ কেৰেক্টাৰ চাৰ্টিফিকেট কোনে চহী কৰিছিল? সংগঠনটোৰ অভিযোগ কোনো এজন বিশেষ ব্যক্তিয়ে সহায় কৰিছিল প্ৰিয়ঙ্কাক, যাৰ বাবে টপ 30 স্থান পালে প্ৰিয়ঙ্কাই। 2022ৰ পৰা 2023ৰ এই গোটেই সময়খিনিত প্ৰিয়ঙ্কা বৰুৱাই জামিন লোৱা, আদালতত জামিন লোৱা, বিউৰ' অফ ইকনমিক অফেন্সৰ অফিচত যোৱা, তেখেতৰ চাকৰিৰ পৰা নিলম্বন, তাৰপিছত এই বৰ্খাস্ত হৈছে, এই গোটেই কামখিনি তেখেতে কৰি থাকিলে। আৰু এই যদি 2022ৰ আমি পৰীক্ষাটো চাওঁ, এই পৰীক্ষাটোৰ এডভাৰটাইজমেণ্ট ওলাইছিলে আপোনাৰ ডিচেম্বৰ মাহত। জানুৱাৰী মাহত আকৌ এখন মডিফিকেশ্যন হৈ পেলাই আপোনাৰ 2023ৰ জানুৱাৰীত এই এডভাৰটাইজমেণ্টখন আহে। আপোনাৰ প্ৰিলিমছৰ পৰীক্ষা হয় 26 মাৰ্চত, 1 নৱেম্বৰত আপোনাৰ মেইনছৰ ৰিজাল্ট দিয়ে, আৰু 16 নৱেম্বৰৰ পৰা 3 জানুৱাৰীলৈকে ভাইবা হয়, আৰু 17 জানুৱাৰীত তেওঁলোকে ৰিজাল্ট দিয়ে। অৰ্থাৎ যিটো সময় সেই ছোৱালীজনীয়ে তেখেতে কোৰ্ট কাছাৰী এই সকলো বস্তুৰ লগত ঘূৰি আছিলে, এইটো সময়ত কিন্তু APSC পৰীক্ষাটো এটাৰ পাছত এটা স্তৰ তেখেতে কিন্তু সুখ্যাতিৰে সৈতে তেখেতে উত্তীৰ্ণ হৈ গৈ আছিল। সংগঠনটোৱে আৰু কয় যে APSCত এতিয়াও বহু বিসংগতি আছে, লগতে কয় আয়োগৰ চেয়াৰমেন নিযুক্তি দিব লাগিছিল মুখ্যমন্ত্ৰী, বিৰোধী দলপতি আৰু বিধানসভাৰ অধ্যক্ষই। কিন্তু এই নিয়ম উলংঘন কৰি ৰাতিটোৰ ভিতৰতে চেয়াৰমেন ৰূপে স্থলাভিষিক্ত কৰিছিল ভাৰতভূষণ দেৱ চৌধুৰী। কিন্তু সেইগৰাকী ভাৰতভূষণ দেৱ চৌধুৰী আছিল 2014ৰ APSCৰ বিতৰ্কিত মুখ্য পৰীক্ষা নিয়ন্ত্ৰক। এতিয়া কথাটো হৈছে যে যিকেইজনক আজি এখন ন্যায়িক আয়োগে দোষী সাব্যস্ত কৰি দিছে বা গোটেই বেটছটো কেনচেল কৰিব দিয়া হৈছে, আপুনি এজন মুখ্যমন্ত্ৰী, আপুনি এখন ন্যায়িক আয়োগৰ পৰামৰ্শ মতে গোটেই বেটছটো কেনচেল কৰিব পাৰে, আপুনি ন্যায় দিব পাৰে, আপুনি চাফা কৰিব পাৰে, আৰু চবতকৈ ডাঙৰ কথা আপুনি সেইসকলক কিছুমানক ছাছপেণ্ড কৰা নাই। স্বয়ং DGP ডাঙৰীয়াৰ লগত 50 নম্বৰকৈ বৃদ্ধি কৰি DSP পোৱা আমাৰ নৱনীতা শৰ্মা বহি আছে, তেখেত আৰু তেখেতৰ ভায়েক প্ৰিয়াংকু জ্যোতিৰ কল ডিটেইলছ ৰেকৰ্ড অসম পুলিচৰ হাতত আছে। ইমানখিনি থাকাৰ পাছত এজন মুখ্যমন্ত্ৰীয়ে সেইসকলক ছাছপেনশ্যন পৰ্যন্ত কৰা নাই। এনেধৰণৰ বহু অভিযোগ তুলি চৰকাৰ আৰু আয়োগলৈ প্ৰশ্ন তুলিলে সংগঠনটোৱে। গতিকে সংগঠনটোৰ এইসমূহ উত্তৰ কেনেদৰে সংশ্লিষ্ট বিভাগে দিয়ে সেয়া হ'ব লক্ষণীয়। বীৰজি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।